আজি নতুন বছৰৰ আৰম্ভণিতে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যালয়ৰ নতুন ভৱনৰ শুভ উদ্বোধন কৰাৰ সৌভাগ্য হ'ল ৰাভাসকলৰ পৰাক্ৰমী ৰজা পৰশুৰামৰ প্ৰতিমূৰ্তি এটাও উদ্বোধন কৰাৰ সৌভাগ্য হ'ল এটা নতুন যাদুঘৰ আৰু ডিজিটেল লাইব্ৰেৰী এই দুয়োটা অনুষ্ঠানৰে আজি শুভ উদ্বোধন হ'ল মই ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাক এই প্ৰাপ্তিৰ বাবে অভিনন্দন জনাইছো আৰু ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদত সকলো ধৰণে সহায় কৰাৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰিছো আগবাঢ়িছে ৰাজ্য চৰকাৰে ইতিমধ্যেই ভাৰত চৰকাৰলৈকে প্ৰস্তাৱ পঠিয়াইছে যে ৰাভা হাছঙক সাংবিধানিক স্বীকৃতি দিব লাগে মই আশা কৰিছোঁ যে এই বছৰ দুহেজাৰ পঁচিছত আমি ত্ৰিপাক্ষিক বৈঠকৰ জৰিয়তে বিষয়টো আমি আগুৱাই লৈ যাব পাৰিম আমাৰ তিনি মাহ চাৰি মাহৰ মূৰত এম পি এম এল এসকলৰ সৈতে আমি বহি থাকোঁ যাতে চৰকাৰী আঁচনি আমাৰ ৰাজনৈতিক কথা বতৰা এইবোৰে আমি পাতি থাকিব পাৰোঁ গতিকে অহাকালিও মই বহিছিলোঁ তিনিমাহ পিছতো বহিম মুখ্যমন্ত্ৰী হিচাপে তিনিমাহ চাৰি মাহৰ মূৰে মূৰে নিজৰ দলৰ বা মিত্ৰগোষ্ঠীৰ বিধায়ক সংসদসকলক লৈ লগ পাই থাকিলে ময়ো কিছু ফিডবেক পাম আৰু ময়ো কিছু জনাব পাৰোঁ গতিকে এইটো এটা ৰুটিন বৈঠক বিজেপি কৰ্মীয়ে প্ৰতিবাদ কৰি আছে দেৱলাল গলাৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে উচ্চতম ন্যায়ালয় খবৰ তেনেকুৱা কথা একো নাই ছয় তাৰিখে বিষয়টো আহিব মই ভাবো ন দহ তাৰিখে আমি অধিসূচনা জাৰি কৰিব পাৰিম বিশেষ অসুবিধা নহয় আৰু আজিও কেছটো ভালেই হৈছিলে ন্যায়াধীশগৰাকীয়ে বিচাৰে যে মই আৰু এবাৰ শুনো ছয় তাৰিখে পঞ্চায়ত নিৰ্বাচন মোটামুটি সময়মতে হৈ যায় আমি আশা কৰিছোঁ ফেব্ৰুৱাৰী দহ তাৰিখৰ আগতে পঞ্চায়ত নিৰ্বাচন সামৰণি পোৱা তাৰপিছত মাৰ্চত ৰাভা আমচুল উদ্ধাৰ কৰা হৈছে জেহাদীৰ এটা ডাঙৰ মডিউলো নষ্ট কৰা হৈছে কিন্তু এনেকুৱা নহয় যে এটা মডিউল নষ্ট মানে আৰু সকলো নষ্ট হৈ গ'ল তেওঁলোকৰ শ্লিপাৰ মডিউল বুলি কয় কিমানটা শ্লিপাৰ মডিউল কাম কৰি থাকে তাক বুজা খুব টান কিন্তু এটা অন্ততঃ মডিউল আমি নষ্ট কৰিব পাৰিছোঁ আৰু আগলৈ তেনেকুৱা যৌথ অভিযান চলি থাকিব এইবাৰতো আমাৰ বকো দুদনৈ গোৱালপাৰা পশ্চিম অন্ততঃ আগতেতো একো নাছিল এতিয়াতো বহুতখিনি ভৰিত মাটি উভতি আহিছে লাহে লাহে এইটো এটা লং টাৰ্ম ষ্ট্ৰাগল হয় চলি থাকিব স্থানীয় পৰ্যায়ত মিত্ৰতা হ'ব এ জে পি আৰু বিজেপি যিমান পাৰে আমি স্থানীয় পৰ্যায়ত আমি মিত্ৰতা কৰিম আৰু যোৱাকালি এ জি পি বিজেপিৰ যৌথ বিধায়িনী দলত সকলো এম এল একে আমি বুজাই দিছোঁ যে আপোনালোকে নিজৰ সমষ্টি পৰ্যায়ত মিলা মিছাকৈ ইলেকশ্যনটো খেলিব চ' হাতী মানুহৰ সংঘাতৰ জটিল ৰূপৰ মূল কাৰণটোৱে হ'ল যে বনভূমিত আমি যি ধৰণে দখল কৰিছোঁ হাতীৰো স্পেচটো নোহোৱা হৈ গৈছে গতিকে আমি ফৰেষ্টবিলাক অলপ চলপ দুই এখন ফৰেষ্টত মানুহ এভিকশ্যনো কৰিব লাগিব হাতীৰ কাৰণে খাদ্যবস্তুৰ সৃষ্টি কৰিব লাগিব যদি হাতী সোমাই সেই কলগছ নাপায় মানুহৰ ঘৰত সোমায় গতিকে কাম কিছুমান চলি আছে বিজ্ঞানসন্মতভাৱে যে আমাৰ ফৰেষ্টবিলাকত যদি হাতীৰ কাৰণে উপযোগী খোৱা বস্তু কল হওক